ফাগুন বেয়া পাওঁ মই, এই যাক ক'ৰবাত গতিৰে বৈ যোৱা ফাগুন। কাৰো প্ৰশংসা নাইবা অভিযোগ শুনিবলৈ সময় নাইকিয়া। শুকান ধূলিয়ৰিৰ পচোৱাৰ ঘূৰ্ণীয়মান পাক মাথো। ফাগুন বেয়া পাওঁ মই, কাৰণ খন্তেকীয়া ফাগুনৰ প্ৰতিশ্ৰুতিবোৰো বৰ খন্তেকীয়া আৰু শুকাই ছাল বাকলি এৰি যোৱা ওঠৰ দৰেই কৰ্কশ। কোনে কয় ফাগুন ধুনীয়া বুলি? কোনে কয় ফাগুন ভাল লাগে বুলি? এইজাক ফাগুনেই দেখোন উৰুৱাই লৈ গ'ল মোৰ ৰ'দালিত সজাই থোৱা সোণসেৰীয়া কাপোৰযোৰ। এইজাক ফাগুনেইতো উৰুৱাই খুলি পেলালে মোৰ সুসজ্জিত কেশবন্ধন। ফাগুনৰ উৎকট শব্দৰ গাজনিয়ে শৰাই পেলাই ৰঙীন আকাশৰ শান্ত মেঘৰঞ্জনীৰ সুগভীৰ দিগন্ত আৰু ছটিয়াই পেলাই ধূলিময় লেতেৰা টোপালবোৰ। ফাগুনে দি যোৱা প্ৰতিশ্ৰুতিবোৰ সৰি যোৱা সেউজীয়াই উলংগ কৰি যোৱা গছৰ একোটা মাত্ৰ লঠঙা ডাল। ফাগুন বেয়া পাওঁ মই। ফাগুন গতিশীল মাথো, তীব্ৰতকৈ তীব্ৰতৰ শুষ্কতকৈও শুষ্ক, অতিপাত দুৰন্ত আৰু খন্তেকতকৈও খন্তেকীয়া। ধন্যবাদ।